শিৱসাগৰৰ বিভিন্ন প্ৰান্তত বানৰ ভয়াৱহ ৰূপ। ৰাজ্যজুৰিৰ বিভিন্ন প্ৰান্তত বানে ধাৰণ কৰিছে এক ভয়াৱহ পৰিস্থিতি। শিৱসাগৰ জিলাৰো বিভিন্ন প্ৰান্তত বানে ধাৰণ কৰিছে সংহাৰী ৰূপ। জিলাখনৰ অন্যান্য প্ৰান্তৰ লগতে দিখৌ নদী মথাউৰি কাষৰ থানামুখ, চেনচুৱা, গোহাঁইগাঁও, কাৰিগাঁও, বাগৰচুক, বলিয়াঘাট, কমাৰফদীয়া, শালমাৰীয়া, যোগনীয়া আদি অঞ্চলত দিখৌ নদীৰ বাৰণি পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ লগতে পথৰ ওপৰেৰে পানী বাগৰি যোৱাত চিন্তিত হৈ পৰিছে নদী পাৰৰ বসবাস কৰা সাধাৰণ ৰাইজে। বানপীড়াৰ ফলত মূল পথসমূহৰ ওপৰেৰে পানী বাগৰৰ লগতে বাসগৃহ, দোকান পোহাৰ, নামঘৰ, গোহালি আদি পানীৰে পৰিপূৰ্ণ হোৱাত ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে গঞা ৰাইজে। থকা ঠাইৰ অভাৱত ৰাস্তাৰ ওপৰতে বাহৰ পাতিব লগা হৈছে এইসকল বানপীড়িত ৰাইজে। বানপীড়িত ৰাইজৰ চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষলৈ দাবী ব্যৱস্থা গ্ৰহণ কৰা দেখা গৈছে। শিৱসাগৰৰ বিভিন্ন প্ৰান্তত বানৰ ভয়াৱহ ৰূপ। ৰাজ্যজুৰিৰ বিভিন্ন প্ৰান্তত বানে ধাৰণ কৰিছে এক ভয়াৱহ পৰিস্থিতি। শিৱসাগৰ জিলাৰো বিভিন্ন প্ৰান্তত বানে ধাৰণ কৰিছে সংহাৰী ৰূপ। জিলাখনৰ অন্যান্য প্ৰান্তৰ লগতে দিখৌ নদী মথাউৰি কাষৰ থানামুখ, চেনচুৱা, গোহাঁইগাঁও, কাৰিগাঁও, বাগৰচুক, বলিয়াঘাট, কমাৰফদীয়া, শালমাৰীয়া, যোগনীয়া আদি অঞ্চলত দিখৌ নদীৰ বাৰণি পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ লগতে পথৰ ওপৰেৰে পানী বাগৰি যোৱাত চিন্তিত হৈ পৰিছে নদী পাৰৰ বসবাস কৰা সাধাৰণ ৰাইজে। বানপীড়াৰ ফলত মূল পথসমূহৰ ওপৰেৰে পানী বাগৰৰ লগতে বাসগৃহ, দোকান পোহাৰ, নামঘৰ, গোহালি আদি পানীৰে পৰিপূৰ্ণ হোৱাত ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে গঞা ৰাইজে। থকা ঠাইৰ অভাৱত ৰাস্তাৰ ওপৰতে বাহৰ পাতিব লগা হৈছে এইসকল বানপীড়িত ৰাইজে। বানপীড়িত ৰাইজৰ চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষলৈ দাবী ব্যৱস্থা গ্ৰহণ কৰা দেখা গৈছে। আমি গুৰু মৰিলে মোৰ নাম হৈছে কন্দাচৰ ঘৈণীয়েক হওঁ। মোৰ নাম গোলাপী ঘৰ দুৱাৰ লেট্ৰিন চেটিং চব চেছ। খাল খান্দিলেহি জব কাৰ্ডৰ এডোখৰ এৰিলে, এডোখৰ মই খান্দিব নোৱাৰা ডোখৰ থাকি গ'ল। তেওঁবিলাকে মোৰ ওপৰত ভেটা মাৰিছে বুলি মোক তেওঁবিলাকে কৈছে। কোৱাৰ কাৰণে মই তেতিয়া কৈছোঁ এনেকুৱা বৰষুণত মই কেনেকৈ ভেটা মাৰিব পাৰোঁ, খাল খান্দিব পাৰোঁ, এইকণ খান্দিব নোৱাৰোঁ। বছৰি প্ৰতি যায়। এই দুবছৰ একদম উতা বুঢ়া হৈ গৈছোঁ আৰু। আপুনি চৰকাৰক কি ক'ব? চৰকাৰক ক'ব মোক কি উপায় কৰে কওক তেওঁবিলাকে। মোক বৰঘৰটো শেষ, লেট্ৰিন শেষ, ঘৰৰ বস্তু যোৱা বছৰ যিখিনি অনিষ্টই এই বছৰ যেনিবা অকণমান যেনিবা মই কাপোৰ কানি ৰখালোঁ আৰু বাদ বাকী মই একো ৰাখিব নোৱাৰিলোঁ যোৱা বছৰ। বৰ্তমান দিখৌ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। এই বানে শিৱসাগৰ নগৰলৈ ভাবুকি কঢ়িয়াই আনিছে। এই বানৰ ফলত শিৱসাগৰ নগৰ 1 নম্বৰ, 3 নম্বৰ, 7 নম্বৰ, 9 নম্বৰ, 14 নম্বৰ ৱাৰ্ডৰ বহুত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে আৰু ইয়াৰ বহুতো মানুহ ইয়াত বানৰ কবলত পৰিছে। ইতিমধ্যে কালি মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আহিছিলে, জিলা প্ৰশাসনৰ সহযোগ আগবঢ়াই আছে। NDF আৰু SDF টিম উদ্ধাৰ অভিযানত আমি অলৰেডি নামি পৰিছে আৰু মানুহখিনিও আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনে
প্ৰচেষ্টা আগবঢ়াই আছে। এই বানত আমি সকলোৱে সহযোগ কৰি মোকাবিলা কৰিব লাগিব। আমি আপোনালোকৰ যিটো মানে নিৰাপদ এটা অৱস্থানত থকাটো শিৱসাগৰৰ পৰা কল্যাণজ্যোতি বুঢ়াগোহাঁই, আছাম লুটাড।